চলিছে চলিবই। প্ৰথম কথা হ'ল লাহোৱাল সমষ্টিবাসীৰ ৰাইজ বুৰ্বক নহয়। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা লগতে বিনোদ হাজৰিকা প্ৰকৃততে এজন অসমীয়া হয় নহয় তাৰ আমাৰ এটা ডাঙৰ এটা প্ৰশ্ন হৈছে। তেখেতসকলে আমাৰ লাহোৱাল সমষ্টিবাসীৰ ৰাইজক যিধৰণে হত্যা কৰাৰ চেষ্টা কৰিছে সেই হত্যা আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ। লগতে আৰু এটা কথা ক'ব বিচাৰিছোঁ, তেখেতসকলে যি ফুলজাৰি মাৰি যি কথা ক'ব বিচাৰিছে সেই ফুলজাৰি মৰা কথাত কিন্তু আমাৰ লাহোৱালবাসী ৰাইজে কেতিয়াও আমি মানি নলওঁ। সৌ সিদিনা বিনোদ হাজৰিকা ডাঙৰীয়া কৈছিলে তেখেতৰ প্ৰেৰিত সেনেও আমাৰ লাহোৱাল সমষ্টিৰ কৰ্তনৰ বিষয়ে তেখেতে স্পষ্ট ভাষাৰে তেখেতৰ প্ৰেৰিত লিখি দিয়া কথা আমাৰ লাহোৱালবাসী ৰাইজক কৈছিলে। কিন্তু আমাৰ যিসকল লাহোৱালবাসী ৰাইজে নিৰ্বাচনী আয়োগক লগ কৰিবলৈ গৈছিলে তাত স্পষ্টভাৱে প্ৰমাণ হ'ল যে বিনোদ হাজৰিকা ডাঙৰীয়াই তেনেকুৱা ধৰণৰ এখন তেখেতে লিখিতভাৱে একোটা কথা তেখেতে নিৰ্বাচনী আয়োগৰ আগত জনোৱা নাই। এই কথাই প্ৰমাণ হৈছে তেখেতসকলে লাহোৱাল সমষ্টিটো বিলুপ্তিকৰণৰ ক্ষেত্ৰত সম্পূৰ্ণভাৱে এটা ষড়যন্ত্ৰ চলাইছে। এই ষড়যন্ত্ৰ আমি কেতিয়াও লাহোৱালবাসী ৰাইজে মানি নলওঁ। সৌদিনা আপোনালোকে জানে নাহৰহাকুত আমি গণতান্ত্ৰিকভাৱে যেতিয়া প্ৰতিবাদ কৰিবলৈ বিচাৰিছিলোঁ সেই প্ৰতিবাদ কৰোঁতে তেখেতসকলে পুলিচ প্ৰশাসনক লগাই মোক যিদৰে অত্যাচাৰ কৰিছিলে শাৰীৰিকভাৱে তেখেতসকলে মোক প্ৰহাৰ কৰিছিলে সেই প্ৰহাৰ এতিয়ালৈকে তেখেতলোকে সিদ্ধান্ত গ্ৰহণ কৰা নাই, কোনো এটা শুদ্ধ সিদ্ধান্ত দিয়া নাই। আমি সংবিধানৰ নীতি অনুযায়ী আমি সাংবিধানিকভাৱে আমি আন্দোলন কৰিবলৈ ওলাই আহিছিলোঁ তাৰ ক্ষেত্ৰত তেখেতসকলে প্ৰশাসনিক ব্যৱস্থা লগাই আমাৰ এই সাংবিধানিক ব্যৱস্থাবোৰ তেখেতলোকে মষিমূৰ কৰিবলৈ চেষ্টা কৰিছে। এই চেষ্টা কেতিয়াও আমি মানি নলওঁ, লগতে লাহোৱাল সমষ্টিবাসী ৰাইজে এই কটন কেতিয়াও মানি নলয়। ভৱিষ্যতৰ দিনত যেতিয়া ইয়াতকৈ ডাঙৰ আন্দোলন হ'ব তাত কিন্তু জগৰীয়া হিমন্ত বিশ্ব শৰ্মা বিনোদ হাজৰিকাৰ লগতে আমাৰ ভাৰতীয় প্ৰশাসন বিজেপি চৰকাৰ সকলো ইয়াত দোষী হ'ব বুলি আমি আপোনালোকৰ আগত স্পষ্ট ভাষাৰে আমি কথাটো কৈছোঁ। চাওক, প্ৰথম কথা হ'ল কি, লাহোৱাল সমষ্টি কৰ্তন কৰা হৈছে আৰু লাহোৱালবাসীয়ে নিশব্দে নীৰৱে থাকিব এইটো কেতিয়াও হ'ব নোৱাৰে। এইটো একেবাৰে স্পষ্ট কথা, যিহেতু আমি সকলোৱে জানো যে লাহোৱাল সমষ্টিটো হৈছে এটা খিলঞ্জীয়া খিলঞ্জীয়া প্ৰভুত্ব থকা এটা সমষ্টি। 90%কে অধিক ব্যক্তি লাহোৱাল সমষ্টিত খিলঞ্জীয়া লোক বসবাস কৰে। এই চৰকাৰখনে কি কয়, খিলঞ্জীয়া সমষ্টিৰ সুৰক্ষাৰ কথা কয় দেই এই চৰকাৰখনে। এই চৰকাৰখনে এনেকুৱা ধৰণত মানে কিছুমান কথা কয় যে সাধাৰণ মানুহে ভাবি ল'ব সঁচাকৈ খিলঞ্জীয়া সুৰক্ষিত কৰিছে নেকি বাৰু, তেনেকুৱা ধৰণৰ কথা কিছুমান কয়। আৰু পিছফালৰ পৰা এই চৰকাৰখনে খিলঞ্জীয়া যিটো মাৰটোল মাৰিছে নহয় কিন্তু খিলঞ্জীয়াই কিন্তু ইয়াৰ কিন্তু উচিত উত্তৰ দিবলৈ কিন্তু বাধ্য হৈছে। আৰু ইতিমধ্যে আমি সকলোৱে জানো যে লাহোৱাল সমষ্টিটো হৈছে এটা মতক অধ্যুষিত এটা সমষ্টি হয়, চাহ জনগোষ্ঠীৰ প্ৰাধান্য থকা এটা সমষ্টি হয়। আমি সকলোৱে জাতি জনগোষ্ঠীৰ একাকাৰ শক্তিৰ জৰিয়তে আমি মতক আহোম কছাৰী সকলো ব্যক্তিয়ে একাকাৰ হৈ যিটো আমাৰ সমন্বয় আছিল এই সমন্বয়টো আচলতে তেখেতসকলে থান বান কৰি দিব বিচৰা হৈছে। আজি আপোনালোকে ভাবি চাওক মতকসকলৰ যিটো শক্তি আছিলে এই লাহোৱাল সমষ্টিত এই শক্তিটো আচলতে তচনচ কৰি দিব বিচৰা হৈছে। একাংশক লৈ যোৱা হৈছে চাবুৱা সমষ্টিলৈ, একাংশক ডিব্ৰুগড় সমষ্টিলৈ, তাৰপিছতো কয় যে এই চৰকাৰখনে কয় যে খিলঞ্জীয়া সুৰক্ষাৰ কথা কয়। মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, খিলঞ্জীয়াক আপোনালোকে ৰাজনৈতিকভাৱে যিটো হত্যা ষড়যন্ত্ৰ কৰিছে এই হত্যা ষড়যন্ত্ৰক কিন্তু আমি কেতিয়াও কিন্তু মানি লোৱা নহ'ব, এইটো স্পষ্ট কথা। আমি সমগ্ৰ অসমবাসীয়ে ইতিমধ্যে জ্ঞাত হৈছোঁ যে আমাৰ অসমীয়াৰ যিসকল খিলঞ্জীয়া ব্যক্তি আছে সেই খিলঞ্জীয়া ব্যক্তিসকলৰ ত্ৰাণকৰ্তা কোন বাৰু? আজি আপোনালোকৰ সংবাদ মাধ্যমত ইতিমধ্যে এই কথাবিলাক সবিস্তাৰে প্ৰকাশ হৈছে যে খিলঞ্জীয়া ত্ৰাণকৰ্তা হৈছে বোলে অশোক সিংঘাল। অশোক সিংঘাল ক'ত জন্ম হৈছিলে? অশোক সিংঘাল সঁচাকৈ খিলঞ্জীয়া নেকি? তেখেতে আজি আমাৰ খিলঞ্জীয়াৰ সংখ্যাৰ দিশ নিৰ্ধাৰণ কৰিব পৰা ব্যক্তি হৈ গ'ল। কোনো কাৰণতে মানি লোৱা নহ'ব। আমাৰ উজনি অসমৰ আমগুৰি সমষ্টিয়ে হওক বা লাহোৱাল সমষ্টিয়ে হওক কৰ্তন কেতিয়াও কৰিবলৈ দিয়া নহ'ব। যদি কৰ্তন কৰে তেন্তে কিন্তু পৰিস্থিতি তাৰপিছত কি হয় আমি ক'ব নোৱাৰোঁ। আৰু তাৰ কাৰণে কিন্তু
লাহোল সমষ্টিবাসীক দুখ দিলে কেতিয়াও নহব। যদি প্রকৃতত্বত যদি এই সরকারখনে যদি খিলঞ্জীয়া হত্যার কথা ভাবিছে তেন্তে অসম চুক্তি 96 দফার রূপায়ণ করক। আর খিলঞ্জীয়ার যে রাজনৈতিক ভবিষ্যৎ, খিলঞ্জীয়ার যে ভূমি অধিকার, এই ভূমি অধিকার রক্ষার কবচ দিয়ার ক্ষেত্রে তেখেত সকলে গুরুত্ব প্রদান করক। এনআরসি এখন শুদ্ধ নকরাকৈ তেখেত সকলে অবৈধ বাংলাদেশের পক্ষত থাকি কামবিলাক করিব আর খিলঞ্জীয়া সকলক রাজনৈতিকভাবে একেবারে নিষেধ করিব। এই ক্ষেত্রে অসমিয়া কেনেকে মানি লব, কেতিয়াও মানি লব নোৱাৰে। স্পষ্ট কথা কই দিয়া হৈছে লাহোৱাল সমষ্টি কৰ্তন কৰিবলৈ দিয়া নহব। যদি লাহোৱাল সমষ্টি কৰ্তন করে তেতিয়া কিন্তু পিছত আমাক দুখ দিলে নহয়।